নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। আজি আকৌ নতুন ভিডিঅ' এটাৰ জৰিয়তে আপোনালোকৰ মাজলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু শেষত কমেণ্ট এটা জনাই নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। তেন্তে হ'লে ব'লকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। আপোনালোকৰ ফালে বাৰু গৰম কেনেকুৱা জনাবচোন। আমাৰ ফালে কিন্তু বহুতেই গৰম। এতিয়া দুপৰীয়া যিহেতু আৰু দুপৰীয়া সময়ত বহুত বেছি গৰম পৰে আৰু এনেকুৱা সময়ত এনেকুৱা ঠাণ্ডা বস্তুবিলাক খাবলৈ বেছি মন যায়। সেয়ে ভাবিলোঁ মানুহজনে যিহেতু গৰমত কাম কৰি আছিলে সেইকাৰণে অকণমান ঠাণ্ডা দিওঁ, লগতে ময়ো খাওঁ অকণমান। সেয়ে এইফালে মই দিবলৈ আহিছোঁ আৰু আপোনালোকে চাগে টাইটেল আৰু থাম্বনেইল দেখি গম পাইছে মই আজি কি বনাম বুলি ভাবিছোঁ। মই আজি বনাম বুলি ভাবিছোঁ ফান্টা কোল্ড-ড্ৰিংকছটো বনাম বুলি ভাবিছোঁ। এয়া আমি খায়ো আছোঁ আৰু খাই পেলাই অকণমান টেষ্ট লৈছোঁ যে ফান্টা কোল্ড-ড্ৰিংকছটো খাবলৈনো কেনেকুৱা হয়, আৰু তাকে ভাবিলোঁ আজি মই ঘৰতে বনাওঁ একেবাৰে বজাৰৰ সোৱাদত। আৰু মোৰ পদ্ধতিত আপোনালোকে যদি বনাই খায় তেতিয়াহ'লে মোক কমেণ্ট কৰি কিন্তু জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। একদম বজাৰৰ পৰা যেনেকৈ বটলত কিনি অনা হয় তেনেকুৱা ধৰণৰ একেই হয় খাবলৈ। সেয়ে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আৰু আপোনালোকেও ভিডিঅ'টো চাই পেলাই ঘৰত বনাই খাব পাৰিব। পাকঘৰলৈ আহি পেলাই এয়া মই জুইকুৰা জ্বলাই পেলাই কেৰাহীখন পাতি দিছোঁ আৰু ফান্টা কোল্ড-ড্ৰিংকছ কেনেকৈ বনাই আপোনালোকৰ আগত বাৰু মই শ্বেয়াৰ কৰি আছোঁ। এইফালে মানুহজনে গুচাই আছে বাঁহৰ গাজ, যিহেতু এতিয়া মানে বাঁহৰ গাজৰ দিন আৰু বাঁহৰ গাজ আনি পেলাই যদি খৰিচা কৰি থোৱা হয় গোটেই বছৰটোৰ কাৰণে খাব পাৰিম আৰু সেইকাৰণে বাঁহৰ গাজ কেইটামান আনি পেলাই মই মানুহজনক গুচাবলৈ দিলোঁ আৰু লগতে এইখিনি ৰুকি পেলাই মই খৰিচা কৰি থ'ম আৰু। কেৰাহীখন গৰম হ'লত মই এতিয়া পানী, এইটো মগ হৈছে 1 লিটাৰৰ মগ হয় আৰু মই পানী ব্যৱহাৰ কৰিম 2 লিটাৰ। এইফালে মই দুমগ পানী দি দিছোঁ, মানে 2 লিটাৰ পানী দিছোঁ আৰু পানীখিনি উতলিবৰ কাৰণে এতিয়া মই জুইত বহাই থৈছোঁ। পানীখিনি যেতিয়া উতলিছে তেতিয়া মই চেনি ব্যৱহাৰ কৰিছোঁ। চেনি মই 2 লিটাৰ পানীত আধা কেজি চেনি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি কমকৈ বনায় তেতিয়াহ'লে মানে পৰিমাণটো চাই ল'ব আৰু যেনেকৈ মই 2 লিটাৰ পানীত আধা কেজি চেনি ব্যৱহাৰ কৰিছোঁ তেনেধৰণে পৰিমাণটো চাই ল'লেই হৈ যাব। আৰু এতিয়া মই লৰাই আছোঁ। চেনিখিনি যেতিয়া পানীত দি দিয়া হয় তেতিয়াহ'লে পানীখিনি অলপ বেছি হৈ যায়। ইমান পৰ্যায়লৈকে উতলাব লাগিব যাতে চেনিখিনি দি দিয়া পানীখিনি শুকাই আকৌ আগৰ পৰ্যায়লৈ আহি যায়, সিমান পৰ্যায়লৈকেহে উতলাব লাগিব আৰু তাৰপিছত নুতলালেও হয়, মানে চেনিখিনি পানীখিনিৰ লগত মিলি যোৱালৈকে উতলালেই হ'ব। আৰু এয়া দেখিছেনে মই উতলাই মই আগৰ পানী যিমান আছিলে সিমান পৰ্যায়লৈকে উতলাই কৰি দিলোঁ। আৰু এতিয়া মই এই পানীখিনি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি থ'ম। ঠাণ্ডা হোৱাৰ পিছতহে মই ইটো প্ৰচেছ কৰিম। পানীখিনি এতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ গ'ল আৰু ঠাণ্ডা হৈ যোৱাৰ পিছত এই পানীখিনিত মই কি মিলাম আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব। এইফালে মই হাতত কি লৈ আছোঁ আপোনালোকক মই দেখাই আছোঁ বাৰু। এইটো হৈছে ৰাচনা পেকেট। এই ৰাচনা পেকেটটোত ল'ব 50 টকা আৰু ইয়াত 2টা পেকেট থাকে, এটা পাউডাৰ ফৰ্মত থাকে আৰু এটা লিকুইড ফৰ্মত থাকে। আৰু এই পেকেট দুটা যিখিনি পানী মই চেনি মিলাই পেলাই কৰি লৈছিলোঁ সেই পানীত মই এতিয়া কাটি পেলাই দি দিম। কাটি পেলাই দি দিয়াৰ পিছত এতিয়া মই সম্পূৰ্ণৰূপে লৰাই ল'ম
প্ৰথম পাউডাৰ ফৰ্মত থকা ৰাচনা পেকেটটো দিছোঁ মই এতিয়া এইখিনি লৰাই লৈছোঁ সম্পূৰ্ণৰূপে মিলি যোৱাৰ পিছত আৰু এটা কোল্ড ড্ৰিংকছ কিমান সহজ পদ্ধতিত বনাব পাৰি মই আজি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখাইছোঁ কাৰণ এনেধৰণে কোল্ড ড্ৰিংকছ বনাই পেলাই এই গৰম বন্ধত আপোনালোকৰ সন্তানক খুৱাব পাৰিব নিজৰ ঘৰত বনোৱা বস্তুটো সদায় স্বাস্থ্যসন্মত হয় সেইকাৰণে আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আৰু এয়া লিকুইড ফৰ্মত থকা যিটো ৰাচনা পেকেট সেই ৰাচনা পেকেটটো দি দিছোঁ আপোনালোকে বিশ্বাস নকৰিব যদিহে আপোনালোকে বনাই প্ৰথমতে খাই নলয় ইমানেই মানে খাবলৈ ভাল হয় বজাৰৰ পৰা কিনি অনা বটলতকৈও মানে এই ঘৰত বনোৱা ফান্টা কোল্ড ড্ৰিংকছটো ভাল হয় খাবৰ কাৰণে সেইকাৰণে মই আজি বনাই পেলাই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ এই গৰমৰ দিনত আপোনালোকে দুটা বস্তুৱে মানে এই ফান্টা কোল্ড ড্ৰিংকছ বনাব পাৰিব এইখিনি সম্পূৰ্ণৰূপে মিলি যোৱাৰ পিছত এতিয়া মই মগ এটাত ভৰাই লৈছোঁ কোল্ড ড্ৰিংকছখিনি তেতিয়া বটলত ভৰাবলৈ সুবিধা হ'ব আৰু এটা মই ফান্টা কোল্ড ড্ৰিংকছৰ বটলেই লৈছোঁ সেই বটলটোৰ ভিতৰত এতিয়া মই এয়া ভৰাই যাম আৰু আপোনালোকে এই কোল্ড ড্ৰিংকছটো এমাহলৈকে ষ্ট'ৰ কৰি ৰাখিব পাৰিব ফ্ৰিজত থৈ পেলাই আৰু খাবলৈও বহুত বেছি ভাল হয় আৰু আপোনালোকেও নিজেও খাব পাৰিব কিন্তু এই কোল্ড ড্ৰিংকছটো আধা কোল্ড ড্ৰিংকছখিনি দিব আৰু আধা পানী দিব তেনেকৈ আপোনালোকে কমেও 60 গিলাচমান মানে বনাই পেলাই খাব পাৰিব তেনেকৈ আৰু এমাহলৈকে খাব পাৰিব মোৰ এইফালে এক বটল কোল্ড ড্ৰিংকছ হৈ গ'ল আৰু এইটো বটল 2 লিটাৰৰ বটল হয় আৰু 2 লিটাৰ বটলত আপোনালোকে 60 গিলাচ 65 গিলাচমান বনাব পাৰিব কাৰণ আধা কোল্ড ড্ৰিংকছ আৰু আধা পানী দিলেই হৈ যাব দোকানৰ নিচিনা হৈছে ভাল হৈছে